¿Qué le dice diciendo? তেলেই নাই ভোঁ ভাঁ কৰি ফুৰিছোঁ ভয়ে ভয়ে গাইছ এখন বহুত পাৱাৰফুল মেচিন আৰু মোৰ নিজৰে ভয় লাগে দেই চলাবলৈ তো হেল্ল' গাইছ স্বাগতম জনাইছোঁ বহুত দিনৰ মূৰত নতুন এটা ভিডিঅ'লৈ মানে ভিডিঅ' চিডিঅ' দিব পাৰে মানে বাইকখন অলপ বনাই আছোঁ মানে বনাই থকা নাই মানে টাইম নাই পোৱা আচলতে বাইকখনটো এনেকৈ ডিলাৰ চিলাৰ যাই ল'ব গৈ থকা আছে তাৰপিছত আৰু বৰষুণো দিছিলে এইকেইদিন তাৰপিছত মইতো গুৱাহাটীত আছিলোঁ বা গুৱাহাটীৰ পৰা সেইবোৰটো কিনো একেখিনি ভিডিঅ' কৰিম বুলি নকৰিলোঁ আৰু তো এতিয়া আজি ওলাইছোঁ ভিডিঅ' এটা বনাওঁগৈ মানে আজি ৰীল শ্বুট কৰোঁ অলপ ৰীলো দিয়া নাই ইনষ্টাগ্ৰামত তো সেইবোৰ বনাওঁগৈ তো ডিলাৰলৈও যাবলৈ আছে ডিলাৰলৈও যাম প্ৰথমে কিন্তু ৰীলটো শ্বুট কৰি আহোঁ নহ'লে এইটো আকৌ সূৰ্য পোহৰটো নাইকিয়া যাব মানে পেনি চেনি ডুবি যাব তো ব'লক দেৰি নকৰি গৈ থাকোঁ মানে গৈ আছোঁ আৰু প্ৰথমে এতিয়া লগৰ এটা উঠাম তো বাইকখনে আজি বহুতকৈ গেলিছে মানে থ্ৰটল বডিটো হেৰি কৰোঁতে দিছে নে মানে থ্ৰটল বডি ক্লিন কৰাৰ পিছত মানে বেয়াকৈ গেলিছে একদম কোট ছিক্সৰ নিচিনা ফুটে তো এতিয়া দেখিব লাগিব লগৰটো উঠাওঁ তাৰপিছত গৈ থাকিম আৰু তেলটো ভৰাম ৰেলটো শ্বুট কৰি অহাৰ পিছতে ভৰাম তো বাইকখনৰ ৰিভিউ দিব আছে বাইকখনৰ কথাও ক'ম তাৰপিছত এক্সজষ্টো লগোৱা হ'ল সেইটোতো জানেই বাৰু তো ব'লক আজি চাউণ্ড টাউণ্ডবোৰ শুনাম ভালকৈ সেইটো চব পেকেল দিছে দিছেনে ব'লক লগৰটো ঘৰত আছোঁ ই ওলাইছে সেইখন বাইকখন চাওক চালিয়া ন এইডাল ৰেড ৰষ্টাৰ তো অলপ মানে কাম এটা আছে তো থ্ৰটল বডি ক্লিন কৰালোঁ সিদিনাখন থ্ৰটল বডি ক্লিন কৰাৰ পিছত মানে এনেকুৱাই ক্ৰেকেল মাৰিছে ন বাইকে তাৰপিছত ইয়াত ফগ লাইটো লগালোঁ কিন্তু হেডলাইটটো লগাব আছে সোনকালে লগাম আৰু এইটো জানি এইটো ভাঙিছিলে মোৰ 15 আগষ্টত তো কাম আছে কালাৰটো ব্লেক ৰেপ কৰাব লাগিব হেণ্ডেল বাৰডাল লগোৱা হ'লে এডাল তো সেইটোৱে আৰু কৰিম লাহে ধীৰে কৰিম প্ৰথমে বাইকখন ল'ম পূৰা টিপ টপ বনাই ল'ম পূৰা দৌৰে পাৰোঁ আৰু অলপ পাৰফৰ্মেঞ্চ লাগে মানে মোক তাৰপিছত এইবোৰ টেন্স পকেট এইবোৰো বদলাই দিম লাহে ধীৰে তাৰপিছত ফুল পাৱাৰ তাৰপিছত ৰাইট ছাইড ডাইম ধুনীয়াকৈ তো সেইটো চুইচটো ফগলে তো চাই থাকক ভিডিঅ'টো এতিয়া ইনষ্টাগ্ৰামত কাৰণে ৰীল শ্বুট কৰিব যাওঁ তো গৈ আছোঁ আৰু কেকেল শুনিছে নাই তো সেইটো জেগাটো চিনি পাইছে চাগে আগতে দেখিছিলোঁ হিমালয়ানখন থাকোঁতে আৰু যাওঁ ভিতৰত উৎপাত দিব নালাগে গম পাইছে নহয় লাহে হে তো গৈ আছো চাই থাকক ভিডিঅ'টো লোকেশ্যনটো দেখাম কেনেকুৱা কি তো লগাওক বহুত দিনৰ মূৰত আহিছোঁ চালা নদীয়ে একদম মাটি খহাই খহাই বহুত চব পালে সেই মথাইটো পাবহি আৰু তো লোকেশ্যনটো দেখোন গাইবে হৈ গ'ল মোৰ লাগিছে তেনেকুৱা ইমান পানীয়ে তো চাওঁ নহ'লে আকৌ প্লেন বি এটা ধৰি দিছিলোঁ তালৈ যাব লাগিব সেই গাইবে হৈ গ'ল দেখোন এইডোখৰত বনাব দেখিছে নে তো ভিডিঅ'টো বনালোঁ একো নহ'লে হয় দেই ভিডিঅ'কেইটা বনাই ল'ব পাৰিলে হ'ল এতিয়া স্লিপ মাৰিছে বাইকখন
মালটো সোমাই যাব, মালটো ৰ'ব বাইকখন ঠিক কৰি লওঁ, তোৰ লগৰটো এখন বাইকখন ভাল দিছে ন বিহুটো, তো ইয়াতে শ্বুট কৰিম এতিয়া। তো বহুত মাটি খহাইলে বে নদীটোৱে, তাকো সুতি হয় সেইটো আগতেতো এই নামঘৰত দেখা নাছিলেই, এতিয়া এইটো ভিজিবলৈ পানী এতিয়াও বহুত, তো ৰিল শ্বুট কৰি লওঁ ৰ'ব। এইটো বাইকটো তো চিনেমেটিকটা মই লওঁ, এনজয় কৰক চিনেমেটিককেইটা। তো ভিডিঅ'টো বনোৱা হৈ গ'ল ৰিলৰ কাৰণে, তো এইপিনে চৰি আছে, ইয়াত বহু এঘাঁহ ঘাঁহ আছে, ৱেডাৰটো ভালেই, তাৰপিছত ইয়াৰ পিছত ডিলাৰ যাম, তো চাই থাকক। তো সেইপিনে এইটো ব্লগ চিনেমেটিকটো এনজয় কৰক। তো ওলাই দিম আৰু ইয়াৰপৰা, ডিলাৰ যাব আছে, ডিলাৰ। তো আজি ভিডিঅ'টো ক'তো ফুৰিব চুৰিব নাই যোৱা দেই, মানে এনেই আৰু দেখাইছোঁ আৰু, বহুত দিন বন্ধ নাই অলপ আৰু। আয়ৈ আয়ৈ বাইকৰ চাউণ্ডটো শুনাম দেই আপোনালোকক। তো ওলাই দিলোঁ আৰু ইয়াৰপৰা, তো গাইজ ডিলাৰত আহিছিলোঁ, এনেকুৱাই ভিৰ, এতিয়া গৈ থাকোঁ আৰু। তো বৃহস্পতিবাৰলৈ মানে কৰি দিলোঁ অলপ, আৰু বৃহস্পতিবাৰ হ'লেও আজি গৈ থাকোঁ, হেডলাইট লওঁগৈ হেডলাইট। বৃহস্পতিবাৰ মাতি সুধোঁ নেকি ইহঁতক ফুটে নেকি বুলি, অ' ইঞ্জিন অভাৰ হিট মাৰিলে মা, এই ৰিয়েকশ্যন অলপ লওঁ নি, যিটো ঝাৰিছে সি ক'তনো হেৰি নহ'ব, আগে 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 দিব, অলপ ৰিয়েকশ্যন লওঁগৈ। পুলিচে ৰিয়েকশ্যন দি নিদিলে হৈছে আৰু, গৈ আছোঁ আৰু, লগাই লওঁ হেণ্ডেলটো অলপ, হেডলাইটটো বোলো হেণ্ডেল হ'লে দেখিছে একে খেল। তেলেই নাই ভূ ভাৰ কৰি ফুৰিছোঁ,
ভয় লাগে গাইজ, এখন বহুত পাওয়ারফুল মেশিন আর মোক নিজের ভয় লাগে দেই চলাবলে। কেকেলো দেখি নাকি এইবোৰতে ফিল লওক আৰু। ও বা সেভ কইলো এনেকুৱা কেকেল দেখে দেখে কঠি কঠি সিক্স নহয় থ্ৰী। ও বা দোকান হেডলাইটো কথা সুধো।